নমস্কাৰ অপৰাধ নামৰ হৈতে ষ্টুডিঅ'ত মই প্ৰিয়ংকা জিএমচি ছাত্ৰনিবাসত ভয়ংকৰ ঘটনা সংঘটিত হৈছে তিনি নং হোষ্টেলত নিচাসক্ত যুৱকৰ উদ্ভণ্ডলী মহিলা চিকিৎসকৰ কথাত ডিঙি কাটি আত্মহননৰ চেষ্টা কৰে এজন যুৱকে হোষ্টেলটোত নাছিল কোনো নিৰাপত্তা কৰ্মী ঘটনাৰ পিছতে নিৰাপত্তাৰক্ষী নিয়োগ কৰা হৈছে হোষ্টেলত দিনত এজন আৰু ৰাতি তিনিজন নিৰাপত্তাৰক্ষী নিয়োগ কৰা হৈছে উল্লেখ্য যে এইটো হোষ্টেলত 195 গৰাকী ছাত্ৰী থাকে ঘটনা সংঘটিত কৰা যুৱকজনক সংকটজনক অৱস্থাত জিএমচিএছত ভৰ্তি কৰোৱা হৈছে ক্লাস ফামি নিজর গলটো কাটি দিছে কাহানি ঘটনা কালে পরহির হয় লড়াজন এনে কোর আছিল গম না পাও কিন্তু লড়াজনে নিজে নিজে যাই ফেলে তাতে উৎপাত করেছে করি কিনে আর হোস্টেলের উপরত গেছে যাই গ্লাস ফাই দিছে দি নিজর গলটো নিজে কাটি দিছে তেও এতে হওয়া নাই মেডিকেলত লৈ গেছি পুলিশ সুলিশ আহি কিনে লৈ গেছে সারও আহিছিল প্রিন্সিপাল স্যার ঘটনাটো কি হয়েছে আপনাদের কি জানে মই বেলেগ একো নাজানো ভিতৰত সোমাই কিনে তেখেতে নিজে নিজে আৰু মোক মাৰিব এনেকৈ কৈছে পাগল আছিল মানুহজন নিচা কৰি আছিল নেকি নাই নিচা কৰা নাই তেনেকুৱা আগত হোৱা নাছিল এতিয়া নতুন হৈছে নিৰাপত্তাৰক্ষীয়ে আগত নাছিলে এনেই ষ্টাফৰ মানুহে ডিউটি কৰি থাকিছিল ঘটনাৰ পিছত হয় মৰাণৰ পিয়লি নগৰত নিশা এক মাৰপিটৰ ঘটনাৰ পিছতে পোহৰলৈ আহিছে প্ৰবঞ্চনাৰ আন এক কাহিনী প্ৰায় দুবছৰ পূৰ্বে পিয়লি নগৰ নিবাসী ৰমিতা ৰায় নামৰ বিধৱা মহিলাগৰাকীক মাটি দিয়াৰ নামত 2 নং সৰুপথাৰ টেঙাদল নিবাসী দেৱেন্দ্ৰ শৰ্মাৰ নামৰ লোকজনে লৈছিল প্ৰায় 32 লাখ টকা কিন্তু মহিলাগৰাকীক আজিলৈকে মাটি অথবা মহিলাগৰাকীৰ পৰা লোৱা ধন ঘূৰাই দিয়া নাই দেৱেন্দ্ৰ শৰ্মাই আজি দিম কাইলৈ দিম বুলি কৈ মহিলাগৰাকীক প্ৰবঞ্চনা কৰি আহিছিল শনিবাৰে নিশা মহিলাগৰাকীক ঘৰলৈ যোৱাৰ সময়ত দেৱেন্দ্ৰ শৰ্মাৰ প্ৰতি ক্ষুণ্ণ হৈ মহিলাগৰাকীক ভাতৃয়ে প্ৰহাৰ কৰে সামান্যভাৱে আঘাতপ্ৰাপ্ত দেৱেন্দ্ৰ শৰ্মাক ৰমিতা ৰয় আৰু ৰমিতা ৰয়ে ভাতৃয়ে চিকিৎসকৰ ওচৰলৈ লৈ যায় ইফালে দেৱেন্দ্ৰ শৰ্মাই অকপতে স্বীকাৰ কৰিছে ৰমিতা ৰয়ৰ পৰা লোৱা ধনৰ কথা কিন্তু সেই ধন বিশাল ফুকনৰ ট্ৰেডিং কোম্পানীত বিনিয়োগ কৰা হয় আৰু বিশাল ফুকনে প্ৰায় 1.5 বছৰৰ পৰা পৰিচিত বুলি জানিবলৈ দিছে দেৱেন্দ্ৰ শৰ্মাই দেৱেন্দ্ৰ শৰ্মাই ৰাজস্থান জয়পুৰৰ নিজৰ মাটি সম্পত্তি গাড়ী বিক্ৰী কৰি পোৱা ধন আৰু ৰমিতা ৰয়ৰ পৰা লোৱা ধনক লৈ প্ৰায় 70 লাখ টকা বিনিয়োগ কৰা বুলি জানিবলৈ দিছে আজি দেৱেন্দ্ৰ শৰ্মাই পইচা দিম বুলি কৈছিলে ঘৰত আহিছিলে তেতিয়া মানে বহুত দিনৰ পৰা এনেকৈ কৈ আছে আৰু মোৰ বহুত মানে ধাৰ হৈ গ'ল সুধে মানে বহুত পইচা ধাৰ হৈ গ'ল যাৰ কাৰণে মই মানে একদম বিচুতি খাই আছোঁ তেওঁ আজি দিম কালি দিম কৈ আছে মানে আজি অহাত মানে আমাৰ ঘৰৰ পৰিস্থিতিটোৰ কাৰণে খঙত মানে সি তেনেকৈ এটেক কৰি দিছিলে তেওঁ এতিয়াতো লিখিতভাৱেতো 31-29 কিমান কৈছে সিমানে আছে এনেকৈ এক্সট্ৰা কিয় আছে পইচা আগততো লোনৰ কাৰণে কৰিছিলোঁ লোনৰ কাৰণে মানে বেংকত ডিপজিট কৰিছিলোঁ তাৰপিছত হেৰি মাটিৰ কাৰণে বুলি লৈছিলে মাটিৰ কাৰণে বুলিও লৈছিলে লোনৰ কাৰণে বুলিও লৈছিলে পাৰ্চনেল লোনে কি লোন মুঠতে সেনেকৈ কৈ লৈছিলে আৰু লোন কৰাই দিম বুলি কৈছিলে মোকতো এওঁ কৈছিলে 48 মান হৈ যাব লোন বুলি লোন মোক ঘৰ বনাব আছিলে একচুৱেলি ঘৰৰ কাৰণে লৈছোঁ মোৰ হাজবেণ্ডৰ ডেথ হৈছিলে সেই পইচাই পাই পিনে দিছিলোঁ মই চাৰ পে হেলমেট পা মাৰা হেলমেট পে 2-3 দফে মাৰা গিয়া গৰ্দন মে মাৰা গিয়া মুহ মে ঘুচা মাৰা গিয়া পেৰ চে লাতে মাৰি গৈ আৰু উচকে হাত মে যো দাও থা উচনে মেৰে পিঠ মে সিধি তৰফ চে নহীঁ উল্টে তৰফ চে বহুত জোৰ চে মেৰে পিঠ মে মাৰা গিয়া পাঁও মে মাৰা গিয়া আৰু अभी डॉक्टर सिंघाल के यहाँ पे हमको जिनके घर में गए थे रमिता राय वही सिंपैथी बेस्ट करके हमको इनके यहाँ पे लेके आई और यहाँ पे ट्रीटमेंट कराया है इंजेक्शन लगी है थोड़ा सा आराम है अभी हमको पर पीठ में सीधी नहीं कर पा रहा हूँ यही मेन घटना है पुलिस को आपने जानकारी दिया था नहीं अभी जानकारी नहीं दी है क्योंकि मेरे को सीधा रमिता राय यहीं पे लेके आई आपने क्या किया इतने सारे पैसों का मैंने एक्चुअली शेयर मार्केट पे उसको इन्वेस्ट किया था लेकिन इतफाक से वो पैसा सारा डूब ही गया मान के चलिए वो पैसा निकलने का और कोई रास्ता भी नहीं है फिर भी ये अभी रिसेंट आपने न्यूज़ में सुना होगा विशाल फुकान के थ्रू ही ये पैसा इन्वेस्ट किया गया था पर हम लोग कैश देते थे इतना भरोसा था लेन देन हम लोग के बीच में चलती रही पर मैं नहीं जानता था कि लास्ट में 11th आवर में ये पैसा जाके फंसेगा और
उसके ऊपर भी आरोप लगेगा। कितने पैसे आपने वहां इन्वेस्ट करवाए? इन्वेस्ट किया हुआ है मेरा तक 70-72 लाख रुपए जैसा है। इनसे तो आपने 30 लाख लेके आया? 31 लाख 28 हजार, उसमें मैंने कुछ कैश उनको लौटाया है। बाकी पैसे कहाँ से लाए? बाकी पैसा मेरा खुद का था, मेरी गाड़ी थी, मैंने गाड़ियाँ बेची हैं, मैं राजस्थान में थोड़ा सा प्रॉपर्टी था वो भी बेचा है, ऐसे करके मिला के मैंने पैसा लगाया है। এস চিৰ নিৰ্দেশক অৱমাননা বন্ধ কথাত লটাৰী খেল। উচ্চ ন্যায়ালয়ৰ নিৰ্দেশক অৱমাননা কৰি লামডিঙত নিশা অনুষ্ঠিত কৰিলে উপহাৰ কপনৰ লটাৰী খেল। লামডিং ব্ৰিক ফিল্ড কলনীৰ এটা বন্ধ কোঠাত নিশা অনুষ্ঠিত হয় খেলখন। শীতলা মন্দিৰৰ সাহায্যাৰ্থে অনুষ্ঠিত হৈছে এইখন খেল। 200 পুৰস্কাৰ থকা উপহাৰ কোপনৰ খেলখন বন্ধ কোঠাত গোপনে পতাত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া। উচ্চ ন্যায়ালয়ৰ নিৰ্দেশক অৱমাননা কৰি খেল অনুষ্ঠিত কৰিলে আয়োজকে। ইতিমধ্যে মোবাইলে মোবাইলে ভাইৰেল হৈছে খেলৰ ফলাফল। ঘটনাৰ খবৰ পোৱাৰ মাত্ৰকে নিশা আৰক্ষীয়ে লটাৰী খেল পৰা ঠাইত অভিযান চলায়। উল্লেখ যে খেলখনৰ বাবে চপোৱা হৈছিল 8 লাখ টিকেট। এইটো আপোনাৰতো এই খেলটোৰ কাৰণে আমি ৰখি আছিলোঁ ইয়াতে, কিন্তু কি হৈছে কি হোৱা নাই আমি ভালকৈ গম নাপাওঁ, কিন্তু ভিতৰ ভিতৰত খেলটো হৈ গৈছে বোলে, কিন্তু এইটো খেলটো অপেন হ'ব লাগে, এইটো ভিতৰ ভিতৰত হৈ গৈছে, এইটো মই এইটোৱেই বিচাৰোঁ, খেলটো অপেন হ'ব লাগে। আগৰ মই 2015 পৰা আছোঁ, 15 পৰা মই অপেন খেল দেখা পাইছোঁ, কিন্তু অপেনে হ'ব লাগে আজিও, সেইটোৱে মানে খেল হৈছে বোলে মই শুনিছোঁ। আমি ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ সংবাদদাতা প্ৰণৱ শৰ্মাৰ সৈতে। প্ৰণৱ, আপোনাৰ পৰা ঘটনা সন্দৰ্ভত জানিব বিচাৰিছোঁ, আৰু শেহতীয়া খবৰ কি? নিশ্চয়কৈ চাওক প্ৰিয়ংকা, যিহেতু নিশাৰ আন্ধাৰত এই লামডিং সাৰ্বজনীন শীতলাবাৰী ডেভেলপমেণ্ট কমিটিয়ে যি উপহাৰ কোপনৰ যি খেল অনুষ্ঠিত কৰিছে, সেই উপহাৰ কোপনৰ খেল অনুষ্ঠিত হোৱাৰ পাছত যিহেতু বৰ্তমান মোবাইলে মোবাইলে ভাইৰেল হৈছে সেই উপহাৰ কোপনৰ ৰিজাল্ট, আৰু ৰিজাল্ট ভাইৰেল হোৱাৰ পিছত কিন্তু সমগ্ৰ হোজাই জিলা বা সমগ্ৰ অসমজুৰি এই তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, কিয়নো এই টিকট কেৱল হোজাই জিলাতে সীমাবদ্ধ নাছিলে, এই টিকট সমগ্ৰ অসমতে বিক্ৰী হৈছে। তেওঁলোকে প্ৰায় 8 লাখ টিকেট তেওঁলোকে চপাইছিলে এই উপহাৰ কোপনৰ নামত, সেই 8 লাখ টিকেটেই বিক্ৰী হৈ গৈছিলে। মুঠৰ ওপৰত যদি আমি ক'বলৈ যাওঁ, 16 কোটি টকাৰ এক কেলেংকাৰী হৈছে লটাৰী খেলৰ নামত, কিয়নো যি সময়ত উচ্চ ন্যায়ালয়ে লটাৰী খেলক নিষেধাজ্ঞা আৰোপ কৰি ৰাখিছে, তেনে সময়তে লামডিঙৰ যি সাৰ্বজনীন শীতলাবাৰী ডেভেলপমেণ্ট কমিটিয়ে স্থানীয় আৰক্ষী প্ৰশাসনক মেনেজ কৰি, লামডিং আৰক্ষীক মেনেজ কৰি তেওঁলোকে নিশা 11 বজাৰ পিছত এক বন্ধ কোঠাৰ ভিতৰত তেওঁলোকে এই উপহাৰ কোপনৰ খেলখন অনুষ্ঠিত কৰিছে। আৰু 200 পুৰস্কাৰ থকা এই উপহাৰ কোপনৰ খেলখনৰ 100টা পুৰস্কাৰৰ খেল শেষ কৰিছে তেওঁলোকে, সেয়া তথ্য আমাৰ হাতত আহি পৰিছে। আৰু সেই 100টা পুৰস্কাৰৰ খেলৰ যি ৰিজাল্ট, সেই ৰিজাল্ট এতিয়া মোবাইলে মোবাইলে ভাইৰেল হোৱাৰ পিছত তীব্ৰ চাঞ্চল্য সৃষ্টি হৈছে। নিশাৰ বাখত হোজাইৰ পৰা আৰক্ষীৰ শীৰ্ষ বিষয়াসকলে সেই য'ত বন্ধ কোঠাত যে লটাৰী খেলখন অনুষ্ঠিত হৈছিলে সেই বন্ধ কোঠাত গৈ তেওঁলোকে অভিযান চলাইছিলে, আৰু এই পুৱাৰ ভাগত আজি আৰক্ষী অধীক্ষক সৌৰভ গুপ্তাই তেওঁ নিজে লামডিঙত উপস্থিত হৈ সমগ্ৰ ঘটনা তদন্ত কৰি এই উপহাৰ কোপনৰ যিবোৰ পুৰস্কাৰ আছিলে, মুঠৰ ওপৰত যদি আমি ক'বলৈ যাওঁ, প্ৰথম পুৰস্কাৰ আছিলে ৰেঞ্জ ৰ'ভাৰ আৰু অন্যান্য BMW বাহনো আছিলে এই পুৰস্কাৰৰ ভিতৰত। সেই পুৰস্কাৰৰ যি বাহনসমূহ, সেই বাহনকেইখন ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰা বুলি আমি জানিব পাৰিছোঁ। এই বাহনখিনি জব্দ কৰি বুজাই যে শংকৰদেৱ নগৰ জিলা আৰক্ষী অধীক্ষকৰ কাৰ্যালয় আছে, সেই আৰক্ষী অধীক্ষকৰ কাৰ্যালয়তে জব্দকৃত বাহন কেইখন অনা হ'ব বুলি এই মুহূৰ্তত আমি জানিব পাৰিছোঁ। আৰু আমি যদি ক'বলৈ যাওঁ, আয়োজক কমিটিৰ যিগৰাকী সভাপতি আছিলে মন্টু দেৱনাথ, আৰু সমান্তৰালভাৱে সম্পাদক আছিলে স্বপন দে, এই স্বপন দে আৰু মন্টু দেৱনাথে একাংশ হয়তো ৰাজনৈতিক নেতাক তেওঁলোকে মেনেজ কৰি, আৰক্ষী স্থানীয় লামডিং আৰক্ষীক মেনেজ কৰি নিশাৰ ভাগত উচ্চ ন্যায়ালয়ৰ নিষেধাজ্ঞা স্বত্বেও তেওঁলোকে এই গোপনে এই খেলখন পাতি এক প্ৰকাৰ ৰাইজক প্ৰবঞ্চনা কৰাৰো অভিযোগ উঠিছে, আৰু স্থানীয় ৰাইজে এতিয়া দাবী উত্থাপন কৰিছে যে মুকলিকৈ নোহোৱা খেলখন তেওঁলোকে মানি নলয়, গতিকে এই খেলৰ টিকটৰ যিবিলাক দাম আছিলে সেই দামবিলাক ঘূৰাই দিব লাগে। প্ৰিয়ংকা, হয়, ধন্যবাদ জনাইছোঁ প্ৰণৱ। নগাঁৱৰ চামগুৰিৰ ভাটিয়াখালীত গৰু চুৰিক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিত ৰাইজে গৰু ভৰ্তি বাহন খেদি খেদি আটক কৰিলে গৰু চোৰক। তৃতীয় চোৰটো হৈছে চামগুৰিৰ বৰমাৰ হায়াতুল ইছলাম। উত্তেজিত ৰাইজে চুৰি কাৰ্যত ব্যৱহাৰ হোৱা বাহনখন ভাঙি চুৰমাৰ কৰাৰ লগতে গৰু ভৰ্তি বাহনসহ আৰক্ষীক গতাই দিছে চোৰটোক। ঘটনাস্থলীত আমবাগান আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰাৰ লগতে 6টা চোৰাং গৰুসহ বাহনখনো জব্দ কৰিছে। সম্প্ৰতি অধিক তথ্যৰ বাবে গৰু চোৰটোক জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। আঠটা সাড়ে 8টামান হ'ব, আমি চেণ্টাৰত ৰৈ আছিলোঁ, আৰু পিছত 3টা গাড়ী মানে বেকফালে ইয়াত মানে খেজি গৈ আছে, চোৰৰ গাড়ী, চোৰৰ গাড়ীটো যোৱাৰ পিছত ইয়াত মানে এটা টমটম ৰখা আছিলে,
আর চোর একটা মানে কি বেক সাইডত থিয় হয়ে আসে থিয় হয়ে থাকার পিছত মানে যেটা টমটম খুন্দা মারিলে মানে ইয়াত মাল আসে টমটম পটক চটল আসে যেটা চোরটো পড়ে গেল গাড়িপা পড়ে যাওয়ার পিছত ইয়াত বেলেগ ফলে পলাই গেল পলাই যাওয়ার পিছত আমি তো ইয়াত মানে গাড়ির পিছত পিছা করলো আমি আর মানুষ বহুত মানুষ পঞ্চায়েতের সব ধরা পড়লে গাড়িটো ধরার পিছত ইয়াত আমি কল আকো তারপর আহি পেলে আকো ইয়াত পালো চোরটো ইয়াত আছে গরু ছটা আসে চোর মানে এটাকে ধরব পারিছো বাকিকিটা দেখুন এটা পলাইছে কেটে আসলে আমি তো সঠিক কব নো চোর গাড়িত কেটে আসলে কিন্তু এজনক আটক করেছো আমি রাজা রাজা আটক করে আর কি সন্দেহ হ্যাঁ আর কি সন্দেহ নুমলীগড় চাঞ্চল্যক ঘটনা আলফা স্বাধীনৰ নামত পত্র যোগেদি ধন দাবী দুটাক পরিয়ালক তাৰে এটা পরিয়ালৰ তেল ডিপু বোমাদি উৰুৱাই দিয়াৰ ভাবুকি দিছে পত্রখনত সংযুক্ত মুক্তি বাহিনী অসম আলফাৰ পেটত ধন দাবী পত্র প্ৰেৰণ কৰিছে পৃথকে পৃথকে দাবী কৰিছে লাখ লাখ টকা ৩৯ নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ গোবিন্দপুৰ মাজুলী গাঁৱৰ মইনা ভৰালীক পাঁচ লাখ টকা আৰু ভৱকান্ত শইকীয়া নামৰ পৰিয়ালটোক সাত লাখ টকা দাবী কৰিছে দাবী কৰা ধন সময়ত যদি নিদিয়ে তেনেহ'লে প্ৰাণে মৰাৰ ভাবুকি প্ৰদান কৰাৰ লগতে ভৱকান্ত শইকীয়া নামৰ পৰিয়ালটোৰ তেল ডিপুটো বোমা দি উৰুৱাই দিয়ে আৰু ভাবুকি প্ৰদান কৰিছে লগতে দুয়োটা পৰিয়ালৰ সন্তানক অপহৰণ কৰি হত্যা কৰিব বুলি পত্ৰত উল্লেখ আছে সমগ্ৰ ঘটনা সন্দৰ্ভত পৰিয়ালকেইটাই নুমলীগড় আৰক্ষীক কাষ চাপিছে যদিও বৰ্তমান পৰ্যন্ত পোৱা নাই কোনো সঁহাৰি যাৰ বাবে এতিয়া ভয় আৰু শংকাত নিদ্ৰা হৰণ কৰিছে পৰিয়ালকেইটাই শীঘ্ৰে আৰক্ষী প্ৰশাসনৰ ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে স্থানীয় লোকে যোৱা তিনি তাৰিখৰ দিনা ৰাতি বাৰ বজাৰ পিছত যিহেতু মোৰ ঘৰত কুকুৰ আছে কুকুৰ থকাৰ কাৰণে সংযুক্ত মুক্তি বাহিনী আলফাৰ নাম লৈ এখন চিঠি মোৰ শহুৰ দেউতাৰ ঘৰত গ্ৰিলত টেপ মাৰি থৈ গৈছিলে এই সম্পৰ্কে আমি লগে লগে নুমলীগড় আৰক্ষী থানাক জনোৱা হৈছে তেখেতসকলেও কিবা বিচাৰ কাৰণে ৰৈ আছে যোৱা ৰাতি পাঁচ তাৰিখৰ ৰাতি চাৰে বাৰটা বজাত আমাক সাত লাখ টকা ডিমাণ্ড কৰাৰ কাৰণে আমাৰ নামঘৰৰ হৰি মন্দিৰৰ ওচৰত এজোপা বকুল গছ আছে তাৰ তলত আমাক টকাখিনি থবলৈ নিৰ্দেশ দিছিলে আমি কিবা এটা বস্তু তাত থৈছো ৰাতি গৈ ৰাতিপুৱা গৈ আমি চাইছো সেই টোপোলাটো নাই এতিয়া আমি যোৱা ৰাতি আমাৰ পৰিয়ালটো ভয়ত আমি ৰাতিপুৱা তিনিটা বজালৈকে উদ্ধাৰ কৰি কথাই আছো আমাৰ পৰিয়ালটোৰ প্ৰতি নিৰাপত্তা নাইকিয়া হৈছে মোক যেনেকে দিছে আমাৰ ওচৰ চুবুৰীয়া এঘৰ মানুহকো তেনেকে দিছে পাঁচ লাখ টকা ডিমাণ্ড কৰি দাবী কৰা ধন নিদিলে মোৰ এজনী ছোৱালী পঢ়ি আছে যোৱাবাৰ মেট্ৰিক পাছ কৰিছে তেওঁক ছোৱালীজনী অপহৰণ কৰিম বুলি কৈছে লগতে আমাৰ জোঁৱাই দুজনক অপহৰণ কৰি নিম বুলি কৈছে তিনি নম্বৰত মোৰ এটা পেট্ৰল পাম্প আছে সেই পেট্ৰল পাম্পটো বোম দি উৰাই দিম বুলি ভাবুকি প্ৰদান কৰিছে মহানগৰীৰ বশিষ্ঠ গণেশ মন্দিৰত এছ টি এফৰ অভিযান এছ টি এফে অভিযান চলাই সুসিংগা মমিন নামৰ ড্ৰাগছ সৰবৰাহিত্ৰক গ্ৰেপ্তাৰ কৰিছে সুসিংগা মমিনৰ ঘৰ হৈছে মেঘালয়ৰ পিলিংকাটাত এক পেকেট চাবোনৰ বাকচত পোন্ধৰ গ্ৰাম ড্ৰাগছৰ সৈতে নগদ ধন আৰু মোবাইল ফোন সৰবৰাহকাৰীটোৰ পৰা জব্দ কৰিছে এছ টি এফে চিলাপথাৰত চৌধ্যচকীয়া সন্দেহযুক্ত চোৰাং কাঠভৰ্তি ট্ৰাক জব্দ কৰা হৈছে ছাত্ৰ সংগঠনৰ তৎপৰতাত কাঠভৰ্তি ট্ৰাকখন জব্দ কৰা হৈছে অৰুণাচল দেশৰ পৰা দৰং জিলালৈ গৈ আছিল এ এছ জিৰ' ওৱান এল চি নাইন ছিক্স জিৰ' ফাইভ নম্বৰৰ কাঠভৰ্তি ট্ৰাকখন স্থানীয় কেইবাটাও ছাত্ৰ সংগঠনৰ কৰ্মীৰ সন্দেহ উপজাত চিলাপথাৰ জলকীয়া খুঁটিৰ ভঙা দলঙৰ কাষত ৰখাই চিলাপথাৰ আৰক্ষীক চমজাই দিয়ে ইতিমধ্যে চিলাপথাৰ খণ্ড বন বিষয়া কাৰ্যালয়ৰ বিভাগটোৱে তদন্ত অব্যাহত ৰাখিছে তদন্তৰ শেষতহে জানিব পৰা যাব যে কাঠখিনি বৈধ নে অবৈধ ইপিনে গুৱাহাটীৰ জনক চৰকাৰ নামৰ এজন ব্যৱসায়ে কাঠখিনি সৰবৰাহত জড়িত আছে বুলি অভিযোগ উত্থাপন হৈছে হয় তেখেতে আমাৰ ড্ৰাইভাৰজনে কোৱা মতে তেখেতে জুতুলি কাঠ অনা বুলি কৈছিল কিন্তু আমি গাড়ীসমূহত আমি তেখেতৰ যেতিয়া আমি প্ৰত্যক্ষভাৱে অকণমান চাওঁ তেতিয়া আমি গম পাওঁ যে তাত বিভিন্ন ধৰণৰ কাঠ আছে জুতুলি আৰু লালিপমা ইত্যাদিকে কৰি আমি সকলোখিনি কাঠ আমি চিনাক্ত কৰিব পৰা নাই আমাৰ অহা কাইলৈ বিট অফিচাৰ ডাঙৰীয়া আমাক আশ্বাস দিছে অহাকালি সম্পূৰ্ণ তেখেতলোকৰ গাড়ী খালী কৰি কাঠবিলাক তন্ন তন্ন কৰি পেলাই তেখেতলোকে পৰীক্ষা কৰিম বুলি আমাক আশ্বাস দিছে ঠিক আছে যদি এই কাঠবিলাক সম্পূৰ্ণ নথি পত্ৰৰে যদি নাহে আৰু যিসকল দুষ্কৃতিকাৰীয়ে এইসমূহ কাৰ্য চলাই আহিছে তেখেতলোকে অতি শীঘ্ৰেই তেখেতলোকক গ্ৰেপ্তাৰ কৰি উচিত শাস্তি প্ৰদান কৰিবৰ কাৰণে আমি সংগঠনৰ মজিয়াৰ ফালৰ পৰা আমি দাবী জনাইছোঁ
হুজাই মুৰাজত ক্ষতবিক্ষত অৱস্থাত এজন যুৱকৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য সৃষ্টি হৈছে। মৃত যুৱকজন 26 বছৰীয়া আছাৰুদ্দিন ওৰফে ফৈচল মুৰাজাৰ বান্দৰমেলা গাঁৱৰ চামচুদ্দিনৰ পুত্ৰ। আছাপুদ্দিনৰ মৃতদেহটো একে গাঁৱৰে এটা পুখুৰীত ক্ষতবিক্ষত অৱস্থাত উদ্ধাৰ কৰা হৈছে। মৃতদেহটো দাঁত ভঙা আৰু শৰীৰৰ বিভিন্ন অংশত দাগ প্ৰত্যক্ষ কৰিছে আৰক্ষীয়ে। সম্প্ৰতি মুৰাজাৰ আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে। ইপিনে আছাপুদ্দিনৰ এই মৃত্যুক সহজভাৱে ল'ব পৰা নাই, এয়া এক হত্যাকাণ্ড বুলি অভিযোগ উত্থাপন কৰিছে। অৱশ্যে এয়া হত্যা নে আত্মহত্যা আৰক্ষীৰ তদন্তৰ পিছতহে আহিব পোহৰলৈ। এক ডেৰটা বজাত ঘৰৰ পৰা মাতি লৈ গৈছে লগৰীয়া এটাই, তাৰ পৰা নাই, আজি ৰাতিপুৱা ডেড বডি পাইছোঁ। আমাৰ সন্দেহ এই লগৰীয়াটোৱে মাৰ্ডাৰ কৰিছে বুলি। দাঁত ভাঙা ল'ৰাটো, গাত স্পট আছে, কি নাম আছিল? আশাবুদ্দিন। এজাৰ দাখিল কৰিছে, এজাৰ পষ্টমৰ্টম কাৰণে লৈ আহিছে বুলি পাইছে। এজাৰটো এতিয়ালৈকে লোৱা নাই, এজাৰ দিম আমিতো মাৰ্ডাৰ কৰিছোঁ। গোলাঘাট জিলাৰ মূৰ ফুলনি নিশা দুখনকৈ চোৰাং কাঠভৰ্তি বাহন জব্দ কৰা হৈছে। বিলাচী থানা অসমৰ মূৰ ফুলনি শাখা সমিতিৰ তৎপৰতাত জব্দ হৈছে A03CC1933 নম্বৰ আৰু এখন নাম্বাৰ প্লেটবিহীন বলেৰ' পিকআপ ভান। ঘটনাস্থলীত মূৰ ফুলনি খণ্ড বন বিষয়ৰ কাৰ্যালয়ৰ বনকৰ্মী দল উপস্থিত হৈ চমজিলৈ দুয়োখন বাহন বগীজানৰ পৰা গোলাঘাট দিশে গৈ আছিল কাঠভৰ্তি বাহন দুয়োখন। ইপিনে দীৰ্ঘদিন ধৰি এই অঞ্চলৰ চোৰাং কাঠৰ ৰমৰমীয়া বেহা চলি থকাৰ অভিযোগ উত্থাপন হৈছে। বিলাসীনা এটা দলে দুখন কাঠৰ গাড়ী ধৰি ৰাখে। তো তেওঁলোকৰ খবৰ পৰা আমি সেইসৈতে মঙ্গী প্ৰেছ ক্লাবৰ লগত যুটীয়াভাৱে আহি পিনি প্ৰত্যক্ষ কৰোঁ যে দুখন কাঠৰ গাড়ী আপোনালোকৰ কলবাই স্পট আছিলে। তাৰপিছত আমি তেওঁলোকে পৰা চমজি লোৱাৰ পিছত দেখোঁ যে কাঠৰ গাড়ীখনত কিছু পৰিমাণে অবৈধভাৱে কাঠ অহা আমি প্ৰত্যক্ষ কৰোঁ। তো গৰাকীবিহীনভাৱে পোৱাৰ বাবে আমি গাড়ী দুখন চমজি লওঁ। কিন্তু আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ নাই, পঞ্জীয়ন নং বিহীন, আৰু এখন হৈছে আপোনাৰ A003CC1933। লেবাননত ইজৰাইলৰ ধাৰাষাৰ আক্ৰমণ অব্যাহত আছে হিজবুলাৰ বিৰুদ্ধে। শনিবাৰে বেইৰুতত ইজৰাইলৰ ডিফেন্স ফৰ্চে চলোৱা আক্ৰমণত হিজবুলাৰ কেইবাটাও ঘাটি ধ্বংস হৈছে। ব্যাপক পৰিমাণৰ বিস্ফোৰক ব্যৱহাৰ কৰাৰ ফলত সমুলঞ্চে ধ্বংস হৈছে হিজবুলাৰ কেইবাটাও গোপন ঘাটি। ইজৰাইলৰ বিমান আক্ৰমণত বেইৰুতত 18 পেলেস্তানী শৰণাৰ্থীও নিহত হৈছে। শনিবাৰে বেইৰুতৰ দক্ষিণ অঞ্চলত চলাইছিল বিমান আক্ৰমণ। আকাশমাৰ্গৰ পৰা নিক্ষেপ কৰা বোমা বিস্ফোৰণ ঘটি কেইবাটাও অট্টালিকা নিমিষতে চুৰমাৰ হৈ গৈছে। ইজৰাইলৰ আক্ৰমণত আহত হৈছে 1 ডজনৰো অধিক লোক। ফালে মধ্যপ্ৰাচ্যৰ সংকটৰ ফলত ক্ষতিগ্ৰস্ত হৈছে আন্তঃৰাষ্ট্ৰীয় বাণিজ্যিক বিমান সেৱা। শনিবাৰে যুদ্ধৰ পৰিপ্ৰেক্ষিতত লেবাননৰ পৰা 145 আমেৰিকান নাগৰিকক বিশেষ বিমানযোগে আমেৰিকালৈ ঘূৰাই নিছে দেশখনে। লেবাননৰ ৰাজধানী চহৰ বেইৰুতৰ পৰা ইস্তানবুললৈ দুখন বিশেষ বিমানেৰে আমেৰিকান নাগৰিকসকলক লৈ যোৱা হৈছে। এই পৰ্যন্ত লেবাননৰ পৰা 600ৰো অধিক নাগৰিকক স্থানান্তৰিত কৰিছে বিভিন্ন দেশে। লগতে যিসকলক এতিয়াও উদ্ধাৰ কৰিব পৰা নাই তেওঁলোকক নিৰাপদ স্থানত আশ্ৰয় ল'বলৈ পৰামৰ্শ আগবঢ়াইছে। ইজৰাইল ডিফেন্স ফৰ্চে প্ৰকাশ কৰা তথ্য অনুসৰি উত্তৰ ইজৰাইলত লেবাননৰ পৰা ধাৰাষাৰ ৰকেট বৰ্ষণ কৰি আছে হিজবুল্লাই। ইজৰাইললৈ 30টাতকৈ অধিক ৰকেট নিক্ষেপ কৰিছে হিজবুল্লাই। ইফালে যুদ্ধৰ মাজতে আমেৰিকাৰ উপ ৰাষ্ট্ৰপতি কামলা হেৰিছে ইজৰাইললৈ $157 মিলিয়ন সাহায্য ঘোষণা কৰিছে। আমেৰিকাৰ এই ঘোষণাই মধ্যপ্ৰাচ্যৰ যুদ্ধত নতুন মাত্ৰা প্ৰদান কৰিব, কিয়নো এফালে সমগ্ৰ মধ্যপ্ৰাচ্যৰ ইছলামিক দেশসমূহৰ বিৰোধিতা আৰু আনফালে আমেৰিকাই লেবানন আৰু ইৰাণৰ বিৰুদ্ধে ইজৰাইলক একেদৰে উচতনি যোগোৱাক লৈ মধ্যপ্ৰাচ্যত অনাগত দিনত পৰিস্থিতি যে ভয়ংকৰ হৈ উঠিব সেয়া নিশ্চিত হৈ পৰিছে। ইফালে ইজৰাইলৰ আক্ৰমণৰ মৃত্যু হৈছে হিজবুল্লাৰ নতুন মুৰব্বী তথা হাছান নাছৰুল্লাহৰ উত্তৰাধিকাৰী হাছেম ছাফিদ্দিনৰ। শুকুৰবাৰৰ পৰা হাছেম ছাফিদ্দিনৰ সৈতে কোনো যোগাযোগ কৰিব পৰা নাই সংগঠনটোৱে। শুকুৰবাৰে বেইৰুতত ইজৰাইলৰ বিমান আক্ৰমণত হিজবুল্লাৰ পৰৱৰ্তী মুৰব্বী হাছাম ছাফিদ্দিনৰ মৃত্যু হৈছে। ছৌদি আৰৱৰ সংবাদ মাধ্যমত প্ৰকাশিত এক বাতৰিত ছাফিদ্দিনৰ মৃত্যু নিশ্চিত হৈছে। শুকুৰবাৰে ইজৰাইলৰ সেনাই বেইৰুতত থকা হিজবুল্লাৰ চোৰাংচোৱা মুখ্য কাৰ্যালয়ত ছাফিদ্দিনক লক্ষ্য কৰি আক্ৰমণ কৰিছিল। এটা ভূগৰ্ভস্থ কমপ্লেক্সত এখন সভা কৰি থকাৰ সময়তে বিমানেৰে আক্ৰমণ কৰিছিল ইজৰাইলে। উক্ত আক্ৰমণত কমপ্লেক্সত থকা আটাইকেইজন সদস্যৰ মৃত্যু হোৱাৰ তথ্য পোহৰলৈ আহিছে। দক্ষিণ কামৰূপৰ গোহাই
হাতত রাইজে ড্রাগসৰ সৈতে সাতটা সরবরাহকারীক আটক কৰিছে। দীর্ঘদিন ধৰি অঞ্চলটোত গোপনে ড্রাগস ব্যৱসায় চলাই আহিছিল যুৱককেইজনে। রাইজে সরবরাহকারী কেইটাক আটক কৰিছে পৰলাখবাৰী আৰক্ষীক সমজাই দিছে। ধৃত সরবরাহকারী হৈছে ইয়াজুল আলী, মৃদুল দাস, রাহুল নাথ, রিয়ান আলী, কৃষ্ণ দাস আৰু মুন্না দে। ভি আই পি, বঙৰা, কুকুৰমৰা আদি অঞ্চলৰ পৰা গোসাঁই হাতৰ নিৰ্জন ঠাইত দীৰ্ঘদিনৰ পৰা অবৈধ ব্যৱসায় কৰি আহিছিল এই কিছুমান যুৱকে। সৰবৰাহকাৰী কেইটাৰ পৰা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ, চিৰিঞ্জ আৰু এ এছ 25FC2332 নম্বৰৰ এখন মেজিক আৰু এ এছ 017694 নম্বৰৰ এখন স্কুটি জব্দ কৰিছে। মিৰ্জাত পাই, বঙাদিখিন পাই, ইয়াতে পাই। কিমান দিন ধৰি কৰি আছে? কিমান দিন মানে মই নিজে কিনা কি চাহ কিনি আনিছো ভাই, তিনিটা তিনিটা দুটা খতমে হৈছে। এইটো এটা আছে। বেপাৰ এনেকৈ কিমান দিন কৰবা? বেপাৰ এনেকৈ বেপাৰ নহয় মানে ৰগছ ইয়াত তাৰ এক লাগে অকণমান, সেইকাৰণে এনেকৈ দিছোঁ। আৰু ইয়াৰ লগে লগে সময় হৈছে অপৰাধ নামৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।